নলবাৰীৰ এখন বিদ্যালয়ৰ ব্যতিক্ৰমী পৰিৱেশ আৰু ব্যতিক্ৰমী পৰিৱেশ নলবাৰী জিলাৰ যি মুকালমুৱাৰ আচলতে যি পূব বৰ্ষেটি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যি আচলতে এই বিদ্যালয়খনত বিদ্যাতনী শিক্ষাৰ সমান্তলভাৱে দিয়া হৈছে ব্যৱহাৰিক শিক্ষা মোৰ পাছফালে থকা আচলতে এইখন এখন হৈছে পাচলি বাগান আৰু এই বাগানখনত বৰ্তমান সময়ছোৱাত পানীলাওৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ খেতি আচলতে লমালমে লাগি থকা দেখিবলৈ পোৱা গৈছে আৰু এই যি আচলতে খেতি ধৰা এই খেতিডৰা এই বিদ্যালয়খনৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা কৰা হৈছে আৰু মই প্ৰথমে দৃশ্যসমূহ দেখুৱাব বিচাৰিছোঁ যিহেতু আচলতে আনুষ্ঠানিক বা যি আচলতে বিদ্যায়তনিক শিক্ষাৰ সমান্তৰালভাৱে এই যি আচলতে ব্যৱহাৰিক শিক্ষা দিয়া হৈছে আৰু এই অঞ্চলটো যিহেতু বিশেষকৈ মুকালমোৱাৰ এই অঞ্চলটো বিশেষকৈ কৃষি প্ৰধান অঞ্চল আৰু এই অঞ্চলৰ প্ৰতিটো লোকে আচলতে কৃষিৰ ওপৰত নিৰ্ভৰশীল সমান্তৰালভাৱে আচলতে সেই উদ্দেশ্যে আগত ৰাখি আচলতে এই বিদ্যালয়খনৰ যি শিক্ষকসকলে হওক বা বিয়াৰ বিদ্যালয়খনৰ যি ষ্টাফে আচলতে ইয়াত এই সুন্দৰ পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে কাৰণ এই বিদ্যালয়খনৰ চৌদিশে আপুনি যিফালে চাই সেইফালে কেৱল এতিয়া পাচলি দেখিবলৈ পাব যদি এফালে ভেন্দি লগোৱা দেখিবলৈ পাব যে এফালে জাতিৰ হওক বা বিভিন্ন ধৰণৰ পাচলি ইয়াত এতিয়া উভৈনদী হৈ পৰা পৰিলক্ষিত হৈছে আৰু এইসমূহ যি সামগ্ৰীসমূহ আচলতে এই সামগ্ৰীসমূহ ইয়াৰ যি আমি জানিব পৰা অনুসৰি এই বিদ্যালয়খনৰ যি মধ্যাহ্ন ভোজনত ব্যৱহাৰ কৰে বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে আৰু কথা পাতিবলৈ চেষ্টা কৰিম সহযোগী পৰিৱেশটো দেখুৱাইছে সমান্তৰভাৱে কথা পাতিম যিহেতু মোৰ লগত ইয়াৰ প্ৰধান শিক্ষকেই হওক বা ছাত্ৰ ছাত্ৰী আৰু আহ উল্লেখ কৰিব বিচাৰিছো যে ইয়াত আচলতে কৃষিৰ বিভাগৰো এগৰাকী ইয়াত আহ শিক নিয়ুক্তি কৰা বিচাৰি সেই শিক্ষক গৰাকীয়েও মোৰ লগত আছে মই তেখেতৰ পৰা কথা পাতিম সমান্তৰালভাৱে আহ প্ৰধান শিক্ষক গৰাকীৰ ওচৰলৈ প্ৰথমে আহিছো আপোনাৰ ওচৰলৈ চাই আহিছো এক সুন্দৰ পৰিৱেশ আহ বিদ্যাধনিক শিক্ষাৰ সমান্তৰালভাৱে আপোনালোকৰ ইয়াত ব্যৱহাৰিক শিক্ষা দিয়া হৈছে খেতি কৰিবলৈ দিয়া হৈছে গোটেইখিনি কথা যদি সকলো কয় দিয়ে নমস্কাৰ মই পোনতে নিউজ এইটিন অসমৰ দৰ্শকসমূহলৈ মই নমস্কাৰ জনাইছোঁ আৰু আমাৰ যিটো এই চেষ্টা এই চেষ্টাটোত আচলতে আমাৰ এই সামগ্ৰিকভাৱে আমাৰ শিক্ষাগুৰুসকল আছে লগত আৰু আমাৰ ছাত্ৰ ছাত্ৰীবিলাক যিটো আমাৰ ইক' ক্লাব আছে দুটা ইক' ক্লাব আছে পূবখেত্ৰি হাইচ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই ইক' ক্লাবৰ জৰিয়তে আমি দুয়ো এজন কৃষকৰ আমাৰ ওচৰ চুবুৰীয়াত গাঁৱৰ দুই এজন কৃষকৰ মানে পৰামৰ্শ লৈ পেলাই আমি ইয়াত আগতে আমি সৰিয়হৰ খেতি কৰিছিলোঁ আৰু পিছৰ পৰ্যায়ত আমি লাওৰ খেতি কৰিলোঁ পানীলাও আৰু সমান্তৰালভাৱে আমাৰ জিকা তিঁয়হ ভেন্দি ইত্যাদি ইত্যাদি এইবিলাক মানে আমাৰ যিহেতু মধ্যাহ্ন ভোজন চলিয়ে থাকে আৰু মধ্যাহ্ন ভোজনৰ জৰিয়তে এইবিলাক আমি পৰিৱেশন কৰাৰ কাৰণে চেষ্টা চলাই থকা হৈছে কিমানমান বিঘা মাটিত আপোনালোকে ইয়াত খেতি লগাইছে ইয়াত আমাৰ মই তেনেকৈ জোখা নাই তথাপি দুবিঘামান মাটি হ'ব কি কি লগাইছে আমি দেখিবলৈ পাইছোঁ পানীলাও আছে ভেন্দি আছে আৰু কি কি লগাইছে অঁ পানীলাও ভেন্দি তাৰোপৰি আমাৰ জিকাৰ খেতি আছে তাৰপিছত তিয়হৰ খেতি আছে আৰু সমান্তৰালভাৱে ৰঙালাওৰ খেতি আছে বেঙেনা আছে ভোল আছে আৰু জলকীয়াৰ খেতি আছে সেইটো ফালে পাচলিৰ লগতে ফল মূলৰো বিভিন্ন খেতি লগাইছে ফল মূলৰো খেতি লগাইছোঁ যদিও তাৰমানে ফল মূলবিলাক তেনেকৈ মানে লগা নাই এটা সময়টো হোৱা নাই এইখিনিয়ে আৰু ছাত্ৰ ছাত্ৰীসকলক ইয়াৰ লগত কেনেধৰণে জড়িত কৰাই অঁ আমি কৃষি কাৰ্যৰ লগত আমি ব্যৱহাৰিক যিটো আমাৰ যিটো বিদ্যায়নিক দিশ এই বিদ্যায়নিক দিশটোৰ লগে লগে ব্যৱহাৰিক দিশ আৰু সিদ্যায়নিক দিশৰ ওপৰত যিহেতু এতিয়া বৰ্তমান চৰকাৰে এইটোৰ ওপৰত বেছিকৈ গুৰুত্ব দিছে আমি শিক্ষকখিনিও এইটোৰ লগত মানে ল'ৰা ছোৱালীখিনিক সংযোগ কৰাৰ কাৰণে মানে চেষ্টা চলাই থকা হৈছে নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ মই যদি সম্ভৱ হয় দুগৰাকীমান ছাত্ৰ ছাত্ৰীৰ সৈতে কথা পাতিম 那个。<No. S 2> no.

ইয়াত তাহাঁ ইয়াতে ক্লাছ কৰি তাহাঁতক কি ফলিছে বা কি কেনেকৈ হৈছে কেনেকৈ প্ৰুনিং কৰা হৈছে কি কি টেকনিক ব্যৱহাৰ কৰি এইবোৰ ভাল কৰা হৈছে বা কেনেকৈ গ্ৰথ হৈছে সেইবোৰ ইয়াতে মানে ধুনীয়াকৈ তাহাঁতক দেখাব পাৰোঁ এইখনতে মানে প্ৰেক্টিকেল দিশটো তাহাঁতৰ এনেকৈ আগবাঢ়ি যাব আৰু বেলেগত যোৱাৰ কোনো দরকার নাই হে কাৰণ আপোনাৰ বিভাগত কিমান গৰা কি ছাত্ৰ আছে অ মোৰ 39 জন আছে ষ্টুডেন্ট আছে অ গোটেইখিনি আপোনাৰ ইয়াতে প্ৰেক্টিকেল কৰিব পাৰি অ ইয়াতে প্ৰেক্টিকেল কৰিব পাৰি আৰু লেয়াৰ বাছ থাকিব এক্সট্ৰা কে তাতে বেলেগ বেলেগ ইনষ্ট্ৰুমেন্ট থাকিব তাৰ জৰিয়তে কৰিব পাৰি আৰু বেলেগ আমি ফিল্ড ওয়ার্কটো তাহাক ভিজিট কৰাব পাৰি হেনেকে ষ্টুডেন্ট খিনি লৈ গৈ ইছলৈ কি হেতু ধন্যবাদ কি কবাই সুন্দর পরিবেশ সৌদিখে আপনার চৌহদত এটা বিভিন্ন ধরনের পাচলি লাগিছে অঁ সঁচাকৈ ভাল লাগিছে এইটো এটা আমাৰ শিক্ষানুষ্ঠানখনৰ মানে আদৰ্শ এইটো এটা আৰু ইয়াত বিশেষকৈ ময়ো যেতিয়া ছায়েন্সৰ ক্লাছ কৰোঁ তেওঁলোকক মই বিশেষকৈ বায়'লজিৰ এইবিলাক বুজাওঁতে এই যিবিলাক ইয়াত লাগি আছে পাচলিবিলাক তেওঁলোকক মানে প্ৰেক্টিকেলি দেখুৱাই দিব পাৰোঁ যে ইয়াত এনেকৈ লাগে এনেকৈ বোলে গোটেইখিনি আৰু এইটো আমাৰ সহায়ো হৈছে মানে অকল যে পাচলি ওলায় ছাত্ৰ ছাত্ৰী প্ৰেক্টিকেলি জানিব বিচাৰিছে খেতিখিনি কেনেকৈ কৰিব লাগে তার মানে আরম্ভণির পা আদি করে শেষলৈকে গোটেইখিনি জানিব পাৰিছে নিশ্চিতভাৱে মই পুনৰ উল্লেখ কৰিব বিচাৰিছো যে এই বিদ্যালয়খনৰ আচলতে চৌহদত এতিয়া বিভিন্ন ধৰণৰ পাচলি আছে আৰু এই যি ছাত্ৰ ছাত্ৰীসকল আছে এই বিদ্যালয়ত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন প্ৰকাৰে সহযোগিতা আগবঢ়ায় আৰু তেওঁলোকে যিহেতু ব্যৱহাৰিক শিক্ষা এই বিদ্যালয়খনৰ পৰা দিয়া বুলি ইতিমধ্যে উল্লেখ কৰিছে ব্যৱহাৰিক শিক্ষাৰ ক্ষেত্ৰত এইসমূহ আচলতে বিভিন্ন ধৰণে তেওঁলোকৰ সহায়ক হৈছে আৰু মই ছাৰৰ পৰা এটা কথা জানিব বিচাৰিম যিহেতু যথেষ্ট আচলতে খেতি কৰিছে ইয়াৰ যিসমূহ ওপৰঞ্চি আপোনালোকৰ খাদ্যত লগাৰ উপ যিখিনি ওপৰঞ্চি অতিৰিক্ত হৈ যায় সেইসমূহ আপোনালোকে কি কৰে বিক্ৰীৰ ব্যৱস্থা কৰে নিশ্চয় আমি অতিৰিক্ত অতিৰিক্ত যিখিনি খাদ্য এতিয়া যিহেতু আমাৰ শিক্ষাগুৰুসকলো লাগি আছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীখিনিও লাগি আছে মধ্যাহ্ন ভোজনত যিখিনি প্ৰয়োজন সেইখিনি আমি ব্যৱহাৰ কৰিবলৈ অতিৰিক্তখিনি আমি শিক্ষক শিক্ষয়িত্ৰীখিনিও আমি ঘৰলৈ নিয়াৰ এটা সুবিধা পাইছোঁ আৰু বেলেগ আমি বিক্ৰী কৰা নাই তেনেকৈ কিয় প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হয় নেকি বিদ্যালয়ত প্ৰশিক্ষণৰ ব্যৱস্থা কৰাৰ কাৰণে আমি চেষ্টাই চলাই আছোঁ এতিয়া আমাৰ যিহেতু এগ্ৰিকালচাৰ ট্ৰেডৰ ভকেশনেল এরুগেশন হিসাবে শিক্ষয়ত্রী এগিয়ে আসছে জড়িয়ে লোরা কিছু এই ক্ষেত্রে এগ্রিকালচার ডিপার্টমেন্টর বা কি ধরনের খেতেখানি করলে কি খেতে করলে মানে ভালদরে উৎপাদন তো পাবি এই সম্পর্ক মানে আইতাক আইতা দি আছে ধাৰণাবিলাক দি আছে আপুনি উল্লেখ কৰিছে যে আমি ইয়াত সৰিয়হ খেতি কৰিছিলোঁ যিসমূহ সৰিয়হ সৰিয়হৰ পৰা যিসমূহ তেল উৎপাদন তেলো ইয়াৰ খাদ্য ব্যৱহাৰ কৰি তেলটো আমি ইয়াত ব্যৱহাৰ কৰিছোঁ আগতে আমাৰ ভাল সৰিয়হৰ খেতি আছিলে এতিয়া ফটো আছে যেনিবা এতিয়াতো নাই আৰু গতিকে তাৰ যিখিনি উৎপাদিত সৰিয়হ তাৰ কিয়টাংশ আমি ইয়াত খাদ্যৰ লগত হেৰি কৰিছোঁ আৰু ৰাখিব নোৱাৰি ইয়াতে ৰাখাটো অলপ দিগদাৰী সেইকাৰণে আমি মানে ব্যৱসায়িকো দিয়া গৈছে নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ এয়া আছিল আচলতে পূব বৰপেটি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক আৰু পুনৰ উল্লেখ কৰিছোঁ যে এই সুন্দৰ পৰিৱেশ আৰু যদিহে আপুনি ইয়াৰ পৰিৱেশটো চাই আচলতে এই সুন্দৰ পৰিৱেশ আৰু এই পৰিৱেশৰ পৰা আচলতে বিদ্যাতনিক যিসমূহ আচলতে দিশ এই দিশসমূহ আয়ত্ব কৰিব পাৰিব ইতিমধ্যে প্ৰধান শিক্ষকগৰাকীয়ে জনোৱা অনুসৰি এই বিদ্যালয়ত ইতিমধ্যে বিভিন্ন ধৰণৰ প্ৰশিক্ষণৰো অৱশ্যে যো যা চলাইছে যদিও কিছুদিন পিছত হয়তো সম্ভৱতঃ ইয়াত সেইসমূহ দিশ দেখিবলৈ পোৱা যাব কিন্তু বৰ্তমান সময়ছোৱাত যিটো পৰিৱেশ দেখিবলৈ পোৱা গৈছে এই সুন্দৰ পৰিৱেশ আৰু এই পৰিৱেশে আচলতে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰো মন সুন্দৰ কৰি তোলা পৰিলক্ষিত হৈছে